বৈকম খা সকলোলৈকে নমস্কাৰ জনাইছোঁ আজি দুটামান প্ৰশ্নসূচক বাক্য আপোনালোকক অৱগত কৰিম বুলি ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে প্ৰশ্নসূচক বাক্যকেইটা মই দিয়াৰ আগতে দুটামান বাক্যৰ বিষয়ে দুটামান কথা ক'ব বিচাৰিছোঁ যেনে ধৰি লওক আমাৰ বাক্যবোৰ অসমীয়া ভাষাত বিভিন্ন ধৰণে যি ধৰণৰ থাকে টাই আহোম ভাষাটো আছে টাই আহোম ভাষাত পাৰ্থক্য এইটোৱে যে আমি অসমীয়া ভাষাত যেতিয়া বাক্যটো আমি চেঞ্চটো সলনি কৰোঁ তেতিয়া আমি কিছুমান চিহ্নক কেতিয়াবা ব্যৱহাৰ কৰোঁ কিন্তু টাই আহোম ভাষাত তেনে কোনো ব্যৱস্থা নাই তাৰ সলনি আমি কিছুমান সেই ভাৱটো বুজাবলৈ কিছুমান সহায়ক শব্দৰ ব্যৱহাৰ কৰোঁ যেনে প্ৰশ্নসূচক বাক্য আমি গঠন কৰিবলৈ হ'লে বা বুজাবলৈ হ'লে আমি প্ৰশ্নসূচক সহায়ক শব্দ ব্যৱহাৰ কৰোঁ নেতিবাচক বাক্যত আমি নেতিবাচক ভাৱ বুজাবলৈ হ'লে আমি নেতিবাচক শব্দবোৰৰ ব্যৱহাৰ কৰোঁ ঠিক তেনেকৈ তুলনামূলক বাক্য বুলি ক'বলৈ গ'লে আমি তুলনামূলক বাক্যত দুটা শব্দ ব্যৱহাৰ কৰোঁ এটা শব্দ হৈছে হাং আৰু এটা শব্দ হৈছে খিয় হাং আৰু ক্ষিয় এই ক্ষিয় এই শব্দ দুটা ব্যৱহাৰ হয় হাং শব্দটো লিখোঁতে হা গা চাত হাং আৰু ক্ষিয় খা খেন উঙা চাট ক্ষা খেন নহয় ক্ষা দেই এইকেইটা শব্দ উচ্চাৰণ কৰোঁতে সাধাৰণতে ইয়াৰ মাজতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ বাক্যলৈ যোৱাৰ আগতে ভাষা এটা আমি শিকিবলৈ হ'লে ভুল ভুল শুদ্ধৰ মাজেৰে শিকি যাব লাগিব যেতিয়া আমি আমাৰ অভিজ্ঞতা হৈ যাব ভাষাটোৰ সৈতে তেতিয়া আমি শুদ্ধখিনি বিচাৰ কৰি ল'ব নিজেই পাৰিম কিন্তু যেতিয়া আমি ভয় ভাৱটো আমি লৈ থাকোঁ ভাষাটো শিকাৰ ক্ষেত্ৰত কিন্তু আমাৰ অকণমান অসুবিধা হয় সেইকাৰণে মই যিমানখিনি জানো সিমানখিনি মই বিলাই বিলাই দি যাবলৈ চেষ্টা কৰোঁ এতিয়া তুলনামূলক বাক্য বুলি কওঁতে আমি কিছুমান বাক্য আমি সাধাৰণতে ল'ব পাৰোঁ যেনে তেওঁ মোতকৈ ধনী হাং কাউ মান খিয় মি তেওঁ মোতকৈ ধনী হাং আৰু ক্ষীয়টোৱে তুলনামূলক শব্দ বিচাৰ বুজাইছে ইটোতকৈ সিটো বেছি বা ধনী এতিয়া মি মানে হৈছে ধনী আৰু কাউ মানে মই বাক্য আমি ল'ব পাৰোঁ তেওঁতকৈ মইহে টেঙৰ এই বাক্যটো যদি আমি লওঁ তেতিয়াহ'লে ক'ব লাগিব হাং মান কাউ ক্ষ লেম মান মানে হৈছে তেওঁ কাউ মই আৰু লেম শব্দটোৱে টেঙৰ বুজাইছে তেওঁতকৈ মই হে টেঙৰ তেনেকৈ আমি ক'ব পাৰোঁ আৰু এটা বাক্য আমি ল'ব পাৰোঁ এজনী ছোৱালীতকৈ সেইজনী ছোৱালী ধুনীয়া বাক্যটো তুলনা কৰা হৈছে কাৰণ এজনী ছোৱালীতকৈ এজনী ছোৱালীৰ কথা কোৱা হৈছে ধুনীয়া বুলি তেতিয়া আমি আহোম ভাষাত যেতিয়া ক'বলগীয়া হ'ব তেতিয়া এই বাক্যটো এনেদৰে আমি ক'ম হাং ফু চা হাং ফু চাও নাই ফু চাও নান ক্ষেন মানে ফু ফু চাওঁ নাই মানে এইজনী ছোৱালী ফু চাওঁ নান মানে সেইজনী ছোৱালী আৰু চেন শব্দটোৱে ধুনীয়া বুজাইছে সেইজনী ছোৱালীতকৈ সেইজনী ছোৱালী ধুনীয়া হাং ফু চাওঁ নাই ফু চাও নান ক্ষ চেন